Hello everyone, welcome to my channel. আজি আপোনালোকৰ বাবে মই এই ভিডিওটোত 20টা সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ লৈ আহিছো। আজিৰ প্ৰথম প্ৰশ্নটো হৈছে বৰ্মন বংশ কোনে প্ৰতিষ্ঠা কৰিছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন এ পুষ্য বৰ্মন। প্ৰশ্ন 2, কাক কুমাৰ ৰজা বোলা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন সি ভাস্কৰ বৰ্মন। প্ৰশ্ন 3, আখ্যান অনুসৰি কামৰূপ ৰাজ্যৰ প্ৰথম ৰজা কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ মহিৰংগ দানৱ। প্ৰশ্ন 4, পাল বংশৰ শেষ ৰজা কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন সি জয়পাল। প্ৰশ্ন 5, প্ৰাচীন কামৰূপত কি শাসন ব্যৱস্থা প্ৰচলন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ ৰাজতান্ত্ৰিক। প্ৰশ্ন 6, ৰত্নপালে কি নগৰ প্ৰতিষ্ঠা কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন সি দুৰ্জয়। প্ৰশ্ন 7, ভগদত্তৰ জীয়ৰীৰ নাম কি আছিল? এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি ভানুমতী। প্ৰশ্ন 8, কোচ ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন এ বিশ্বসিংহই। প্ৰশ্ন 9, খ্ৰীষ্টীয় কিমান শতিকাত আহোমসকল অসমলৈ আহিছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন বি ত্ৰয়োদশ শতিকাত। প্ৰশ্ন 10, চুকাফাই পোনপ্ৰথমে ক'ত ৰাজধানী স্থাপন কৰিছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন বি চৰাইদেউত। প্ৰশ্ন 11, স্বৰ্গদেউ ৰুদ্ৰসিংহই ক'ত ৰাজধানী পাতিছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন এ ৰংপুৰত। প্ৰশ্ন 12, শৰাইঘাটৰ যুদ্ধ কিমান চনত হৈছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন এ 1671 চনত। প্ৰশ্ন 13, আহোমসকলে কোন দেৱতাক পূজা অৰ্চনা কৰিছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন এ সোমদেউ দেৱতাক। প্ৰশ্ন 14, আহোম ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন এ স্বৰ্গদেউ চুকাফাই। প্ৰশ্ন 15, ব্ৰহ্মদেশৰ প্ৰকৃত নাম কি? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন এ বামবাবা বৰ্মা। প্ৰশ্ন 16, ইষ্ট ইণ্ডিয়া কোম্পানী নামৰ বেচৰকাৰী কোম্পানীটো কিমান খ্ৰীষ্টাব্দত প্ৰতিষ্ঠা কৰিছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন এ 1599 খ্ৰীষ্টাব্দত। প্ৰশ্ন 17, ভাৰতবৰ্ষত প্ৰথম ফৰাচী ঘাটি কিমান চনত স্থাপিত হৈছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন বি 1667 খ্ৰীষ্টাব্দত। কিমান চনত কলম্বাছৰ দ্বাৰা আমেৰিকা আৱিষ্কৃত হৈছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন ডি 1492 খ্ৰীষ্টাব্দত। প্ৰশ্ন 19, মোগল সাম্ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন বি বাবৰে। প্ৰশ্ন 20,
ওলন্দাজ সকল কোৰ পৰা আহিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি, নেদাৰলেণ্ডৰ পৰা। যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি আগলৈ এনে ধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে বেল আইকনটো ক্লিক কৰি দিব। ধন্যবাদ।